ধন্যবাদ নাৰী সবলীকৰণ নাৰী সবলীকৰণ নাৰী সবলীকৰণ নাৰীৰ উন্নতিকৰণ নাৰীক লাখ প্ৰতিবাদ্য বনায় কিন্তু আমি এশজনী বাইদেউক আজি ক'ত লাখ প্ৰতিবাদ্য বনাইছে আমাক লাখ প্ৰতি বাইদেউ বনোৱা নাই আমাক আমি অৰুণোদয় আঁচনি বিচাৰি আমি ছাৰৰ ঘৰলৈ যোৱা নাই আমি পোৱাও নাই যোৱাও নাই গতিকে আমি যিটো বিচাৰি গৈছোঁ এশজনীয়া মহিলা সমিতিখনৰ আমি ন্যাসস্থ স্বাৰ্থ বিচাৰি গৈছিলোঁ তাত আমাক যদি আমি ঘৰটো হেনো তেখেতক বনাবলৈ নিদিওঁ তেখেতে আমাক আইনীগত ব্যৱস্থা ল'ম বুলি কৈছে গতিকে আমিও ইয়াত এশজনী পৰি দিম তেওঁক কি আইনীগত ব্যৱস্থা লয় আমি ল'ব দিবৰ কাৰণে আমি আজিৰ তাৰিখত আপোনাৰ হ'বলৈ আপোনাৰ হ'বক আমি নিমন্ত্ৰণ কৰি অহা অনাৰ মূল লক্ষ্য হ'ল মূল উদ্দেশ্য হ'ল যিহেতুকে বিহপুৰীয়া বিধানসভা সমষ্টিৰ বিধায়ক মহোদয়ে সদায় আমাক কৈ আছে যে বিহপুৰীয়া প্ৰথম মহিলা প্ৰথম কিন্তু আজি আমি বিহপুৰীয়া প্ৰথম মহিলা প্ৰথম এই শ্লোগানত আমি কিন্তু মহিলাসকলে ন্যায় পোৱা পোৱা নাই আমাক মহিলাসকলক বিহপুৰীয়া সমষ্টিৰ সমষ্টিৰ বিধায়ক মহোদয়ে বিহপুৰীয়া তেওঁৰ মানে আৱাস গৃহত আমাক কিন্তু সেইদিনা কালিৰ তাৰিখত আমাক অপমান কৰি পঠাইছে আমাৰ ভাত্ম মহিলা শিল্পী সমবায় সমিতিখনে ঊনৈছশ বাসত্তৰ চনতে আমি ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ এই সমিতিখনে আজি যোৱা বাৱন্নটা বাৱন্নটা বছৰে আমি এইখন সমিতি এই গৃহটোতে আজি আমি কাৰ্যনিৰ্বাহ চলাই আহিছোঁ গতিকে বিধায়কক সমষ্টিৰ বিধায়কক আমি ইয়ালৈ নিমন্ত্ৰণ কৰি আনিছিলোঁ আৰু নিমন্ত্ৰণৰ সাপেক্ষত তেওঁ আমাক এই ঘৰটো এটা দিম বুলি কৈছিলে গতিকে দিম বুলি কৈছিলে সত্য আমাক আমালৈ এটা দহ লাখ টকাৰ টকা আহিছে বুলি আমাৰ বাৰ্তাবাহক শ্ৰী হেমন্ত বৰাই আমাক জনাইছিলে আৰু সেইমৰ্মে আমি তেখেতৰ আমি মহিলাসকল লগত থাকিব বুলি কৈছিলে গতিকে আমাক মানে ঘৰটো বনাবলৈ বিচাৰিছিলে আমি সেইমতে তেওঁ যিহেতুকে আমাক সম্পূৰ্ণ কৰ্তৃত্ব প্ৰদান কৰিম বুলি কয় ঘৰটো ভাঙিবলৈ আমাক দিলে বিচাৰিলে আমি তেখেতলোকক দিলোঁ যিহেতুকে ঘৰটো আমাক লাগে ঘৰ এটা যদি ভাল হয় আমাৰ ভাল লাগিব আমি ভালকৈ থাকিবলৈ মাম এতিয়া হ'ল কথাটো হ'ল কি আমি আমাক যেতিয়া আমাৰ শৈল্য নাশ হল শৈল্য নাশত আমি দেখিলো শৈল্যনাশত আমি দেখিলো যিখন ফলক বনালে ফলকখনত আমাৰ মহিলা সমিতিৰ নাম নাই আমি কবাৰ পৰা অনা অনুদান এটা আমাক নালাগে আমাৰ ভাদ্ম মহিলা শিল্পী সমবায় সমিতিয়েহে আমি এটা ঘৰ বিচাৰিছোঁ এটা স্থায়ী কাৰ্যালয় বিচাৰিছোঁ গতিকে কথা হ'ল কি আমাৰ যিটো ফলক বনালে সেই ফলকখন আমাৰ ভুল আমাৰ নামত ফলক হ'ব লাগিব আৰু ইয়াত এটা মহল নালাগে দহটা মহল বনাওক সমষ্টিৰ উন্নয়ন হওক আমি সদায় উন্নয়ন বিচাৰিছোঁ আমি উন্নয়ন বিচাৰিহে আমি এজন সঠিক বিধায়কক আমি ভোট দি জয়যুক্ত কৰিছোঁ কিয় আমাক লাগে আমাক ন্যায় লাগে আমাক উচিত আমাৰ প্ৰাপ্য লাগে দাবী হ'ল কি আমাৰ ঘৰটো যিহেতুকে এতিয়া আমাক মহিলাসকলে প্ৰথম ক'লে কিন্তু তেখেতলোকে এতিয়া তিনিটা ফ্ল'ৰ বনাব তিনিটা ফ্ল'ৰৰ আগত যিটো গ্ৰাউণ্ড ফ্ল'ৰ হ'ব গ্ৰাউণ্ড ফ্ল'ৰটো আমাক নিদিয়ে কোনো কাৰণত আমাক নিদিয়ে কোনো কাৰণত যেতিয়া আমাক নিদিয়ে যদি আমাৰ তলৰ ভৰিৰ তলৰ মাটিকণেই নাই আমাৰ ওপৰৰ মাটিকণ কেনেকৈ হ'ব গতিকে সেইকাৰণে আমি বিচাৰিছোঁ আমাৰ ভৰিৰ তলৰ মাটিকণ লাগে মানে আমাক গ্ৰাউণ্ড ফ্ল'ৰটো সম্পূৰ্ণ কৰ্তৃত্বত দিয়ক দহটা মহল নালাগে যেইটা মহলেই বনাওক সম্পূৰ্ণ ভাত্ম মহিলা শিল্পী সমবায় সমিতিৰ হ'ব লাগিব গতিকে আমাৰ ভৰিৰ তলৰ মাটিকণ আমাক প্ৰথম লাগিব তাৰপাছতহে আমি ওপৰতো চিন্তা কৰিম অৰ্থাৎ স্বৰ্ণিভৰা নাৰী আঁচনিৰ জৰিয়তে আমি কাপোৰ বৈছোঁ বিক্ৰী কৰিছোঁ যিখিনি হেণ্ডলুমত দিবলগীয়া হৈছে সেইখিনি আমি হেণ্ডলুমত দিছোঁ বাকীখিনি কাপোৰ আমি তেওঁ এজনী পঢ়া শুনা মানুহ মই এজনী পঢ়া শুনা মানুহ তেওঁ ক্ষেত্ৰত লোক প্ৰতিজন এজনী এজনী পঢ়া শুনা মানুহ আমি কাপোৰৰ জুলুঙা লৈ টোপোলা লৈ আমি ঘৰে ঘৰে বিক্ৰী কৰিছোঁ আমি কি নিবনুৱা নহয় নেকি গতিকে আমাৰ তলৰ দোকান দিব কিবা দিব কিবা দিব এইবিলাক কথা আমি একো নাজানো যদি দোকান দিম আমি নিজেই দিম আমাৰ মহিলা সমিতিয়ে দিব এজনে নিদিয়ে গতিকে আমাৰ মহিলা সমিতি ঘৰটো যিহেতুকে আমি স্বত্বাধিকাৰী চৰকাৰী হয় বেচৰকাৰী হয় এয়া আমি একো নাজানো আমাক মিছা পলুভাৱনেৰে আমাৰ বৰাকটা সমবায় সমিতিখন মিছা পলু ভৱনেৰে আমাৰ হেমন্তই আহি পেলাই ভাঙিলে তেওঁ আমাক কৈছিলে সম্পূৰ্ণ কৰ্তৃত্বটো আপোনালোকক দিম নাম ফ্লগত আপোনালোকৰ উল্লেখ থাকিব এতিয়া যিদিনাখন আমাৰ আধৰ্শিলা স্থাপন কৰিলে সেইদিনাখন নামফুলক লগালেহি তাত আমাৰ একো একোটো নাই আৰু তেওঁলোকে ঘৰটো ভাঙি পেলালে এই ঘৰটো ভাঙি পেলাই সবোৰ বস্তু আপোনালোকে চাওক য'তে ত'তে পেলাই থৈছে আমাৰ মহিলাই যিখিনি সুৰক্ষা দি আছিলোঁ সেই বস্তুখিনি তেখেতলোকে এশগৰাকী মহিলাৰ মূৰত ইটালে চাদ দি সেই বস্তুখিনি তাত পেলাই থৈ দিলে গতিকে ইমান মিছা প্ৰলোভনে আহি পেলাই আমাৰ আজি বাৱন্ন বছৰীয়া এটা অনুষ্ঠান অনুষ্ঠানত তেওঁলোকে ইমান সহজতে নুই নাই কৰি পেলালে ভাবিব নোৱাৰি তাত আমি প্ৰতিজনী মহিলা আমি ক্ষুণ হৈছোঁ গতিকে আজি শ্লোগান দিছোঁ বহুত দুখত দিছোঁ এম এল এ চ এম এল এ আহি কৈ থৈ যোৱা কথাষাৰ যে মই কামত আহিছোঁ মোৰ মাথা বেয়া হৈছে কথা নাপাতিব বুলি মহিলাক ক'লে তেতিয়াহ'লে আমি ইয়াত ক'ত স্থান পাম সেয়েহে বহুত জানি বুজি লৈ ইতিহাস অনুতপ্ত হৈছোঁ সেইকাৰণে আমাক যদি তেখেতলোকে চুক্তিব্ৰত্ত লিখি নিদিয়ে সম্পূৰ্ণ কৰ্তৃত্ব নিদিয়ে তেতিয়াহ'লে আমি ইয়াতে এটা কাম কৰিবলৈ নিদিওঁ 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 মহিলা প্ৰথম বুলি কয় কিন্তু তেওঁ আজি এশগৰাকী মহিলা ঘৰ গচকি পেলালে পেলাই পেলাই দুটা ল'ৰাৰ কথা কয় যে আমি তলত আমি দুটা ল'ৰাক দোকান দিবলৈ দিম সেই দুটা ল'ৰা কোন আজি এশজনী মানুহৰ ভোটটো বিচৰা নাই দুটা ল'ৰাৰ ভোটটো বিচাৰিছে তেতিয়াহ'লে তাৰ উত্তৰ আমি আছোঁ কালি গৈছিলোঁ তেখেতে আমাক সম্পূৰ্ণ আমাৰ তলৰ মহলটো আমাৰ যি মাৰ্কেট বনাব সেইখিনি আমাৰ অধিকাৰ নিদিওঁ বুলি তেখেতে কৈ পঠাইছে সেইকাৰণে আমি ভাবিছোঁ আমাক সকলো অধিকাৰ আমাক দিব লাগিব যদি দিয়ে তেতিয়া আমাৰ ঘৰটো বনাওক নহ'লে আমি আমাক ঘৰ ভাঙিবলৈ নিদিওঁ আমি ঘৰ বনাবলৈও নিদিওঁ আৰু যদি আইনীগত ব্যৱস্থা আমাক ল'ম বুলি কৈছে তাতকৈ আৰু বেছি ক'ব বিশেষ আৰু আমাক ক'ব নালাগে ছজনী মহিলা ক'ত দুজন ল'ৰা ল'ৰা ক'ত গতিকে আমি মহিলাসকলে যদি ইয়াত আমি ইনকাম কৰি যদি ইয়াতে দোকান দুখন এতিয়াত আমাৰ বিধায়কৰ হ'দৰ কি আপত্তি আছে